friends, welcome to my channel tvarirama TV. আজি মই আপোনালোকক Music Flower 2-in-1 Gel Eyeliner review and demo দিব গৈ আছো। আপোনাৰ এইটো দুটা sheetsত আহে। এটা হল আপোনাৰ blue and black আৰু এটা হল black and brown shade। আৰু এইটো মই লোকেল মাৰ্কেটৰ পৰা কিনিছিলো আপোনাৰ Amazonতো পায় Flipkartতো পায়। তাৰপাও লব পাৰে কিন্তু আমাৰ ইয়াতে লোকেল মাৰ্কেটত अवेलेबल আছে আৰু মই এটো আপোনাৰ 180 रुपीस দি কিনিছিলো এইটো চাও ইয়া দেখিছে দুটা শেড দিয়া আছে আপোনাৰ এটা হল ব্লু মেটালিক ব্লু কালাৰ আৰু এটা হল ব্ল্যাক কালাৰ জেড ব্ল্যাক এটা দুডাল ব্ৰাশ দিছে আপোনাৰ এপ্লিকেটৰ এডাল এঙ্গুলাৰ ব্ৰাশ আৰু এডাল আপোনাৰ নরমাল আইলাইনাৰ লগাবৰ কাৰণে ব্ৰাশ দেখা পাইছে এইটো ব্ল্যাক এইটো ব্লু মই অলৰেডি ইউজ কৰিছো আপোনাৰ এইটো কোৱা মতে স্মাচ প্ৰুফ হয় আৰু 24 আৱাৰ্স লাস্টিং কৰে বুলি কয় 24 আৱাৰ্স লাস্টিং কৰে বুলি মই নকও কিন্তু 8 to 9 আৱাৰ্স আপোনাৰ চকুত আৰামছে থাকে এইটো আপুনি ডেইলি ওয়্যাৰৰ কাৰণে ইউজ কৰিব পাৰে মই ফটোশ্বুটতো ইউজ কৰিছো আপোনাৰ ব্ৰাইডাল মেকআপতো ইউজ কৰিছো আৰু এইটো বহুত এফৰ্ডেবল হয় যেহেতু এটা মই আপোনালোকক swatch কৰি দেখাই আছো ব্ল্যাক টু দেখাই আছো ফাৰ্ষ্টত এইটো সব ব্ল্যাক পুরা জেড ব্ল্যাক হয় এইটো দেখিছে ব্লু টু পুরা মেটালিক ব্লু হয় বহুত ধুনিয়া ব্লু হয় আপোনাৰ এটা মই ব্লু টু এপ্লাই কৰি দেখাই আছো আপোনাক আৰু মই আইশ্যাডো এপ্লাই কৰাই আছে আপোনাৰ এনে নরমালি মই ব্লু টু লগাই দেখাই আছো আপোনাক ব্ল্যাক টু যেহেতু তলত লগোৱাই আছে মোৰ অলৰেডি দেখছে কিমান ধুনিয়া মেটালিক ব্লু হয় এটো আপোনাৰ দামী প্ৰডাক্টছলৈ যাব দৰকাৰে নাই ইমান এফৰ্ডেবল প্ৰাইজত ইমান ধুনিয়া মেটালিক ব্লু পাই আছে দেখছে কিমান ব্ৰাইট কৰি দিছে মুখখন লগোৱাৰ পিছত দেখছে फ्रेंड्स সো আজি ভিডিওটো মই ইমানতে সমাপ্ত কৰিলো আৰু ভিডিওটো চাই যদি ভাল পাইছে দেন প্লিজ লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব মাই চেনেল tvarirama TV ধন্যবাদ